নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ ডিজিটেল লাইভলৈ আৰু ডিজিটেল লাইভত আহিছোঁ এয়া নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভত সদায় অনাৰ দৰে আজিলৈ আহিছোঁ যুদ্ধভূমিৰ খবৰ গাজা ষ্ট্ৰীপৰ খবৰ ইজৰাইলৰ খবৰ হামাছৰ খবৰ আৰু আনুষাংগিক ইয়াৰ লগত জড়িত বিভিন্ন গুৰুত্বপূৰ্ণ খবৰ গাজা ষ্ট্ৰিপত যুদ্ধ দুমাহৰো অধিক সময় চলি আছে সাত অক্টোবৰৰ পৰা এই যুদ্ধৰ সবাতোকৈ এটা ভয়ানক অসহনীয় ট্ৰেজেডি সংঘটিত হৈছে গাজা ষ্ট্ৰিপত আৰু এই অসহনীয় ট্ৰেজেডি কি সেয়া জনাবলৈ এই মুহূৰ্তত মই আপোনালোকৰ সন্মুখলৈ আহিছোঁ যুদ্ধভূমি গাজা ষ্ট্ৰিপত ওঠৰ হাজাৰৰো অধিক নিৰীহ প্ৰাণ হেৰুৱাইছে বিগত দুমাহৰ যুদ্ধত আৰু তেনে সময়তেই ইজৰাইলে সংঘটিত কৰিলে এটা মাৰাত্মক ট্ৰেজেডি এটা অসহনীয় ভুল ইজৰাইলে সংঘটিত কৰিলে আৰু যি ভুলক ইজৰাইলে অভিহিত কৰিছে অসহনীয় ট্ৰেজেডি বুলি লগতে মৰ্মান্তিক ভুল বুলি ইজৰাইলে অভিহিত কৰিছে এই ঘটনাক এটা দুৰ্ঘটনা সংঘটিত হ'ল ইজৰাইলত ইজৰাইলৰ দ্বাৰা গাজা ষ্ট্ৰিপত এটা দুৰ্ঘটনা সংঘটিত হ'ল আৰু যি দুৰ্ঘটনাক ইজৰাইলে অসহনীয় ট্ৰেজেডি বুলি অভিহিত কৰিছে যি দুৰ্ঘটনাক ইজৰাইলে অসহনীয় ভুল বুলি এই মুহূৰ্তত মৰ্মান্তিক ভুল বুলি এই মুহূৰ্তত অভিহিত কৰিছে পুনৰ জনাইছোঁ ইজৰাইলৰ দ্বাৰা সংঘটিত হৈছে গাজা ট্ৰিপদ এটা ভয়ংকৰ অঘটন যি অঘটনক অসহনীয় ট্ৰেজেডি আৰু মৰ্মান্তিক ভুল বুলি অভিহিত কৰিছে আৰু ইয়াৰ বাবে ক্ষমা খুজিছে ইজৰাইল চৰকাৰে কি ভুল কৰি পেলালে ইজৰাইলে গাজা ষ্ট্ৰিপদ সেই বিষয়ে এই মুহূৰ্তত মই আপোনালোকক জনাম হামাছ হামাছ বিৰোধী অভিযান তীৱতৰ কৰি তুলিছে গাজাষ্ট্ৰীপত ইজৰাইলে হামাছৰ ঘাটি উৎখাত কৰিবৰ বাবে তীব্ৰতৰ অভিযান চলি আছে দক্ষিণ গাজা উত্তৰ গাজা মধ্য গাজা সকলোতে অভিযান তীব্ৰতৰ কৰি তুলিছে ইজৰাইল ডিফেন্স ফৰ্ছে আকাশমাৰ্গেৰে স্থলভাগেৰে মুঠৰ ওপৰত আক্ৰমণে এই মুহূৰ্তত চূৰ্ণ বিচূৰ্ণ কৰি তুলিছে গাজাষ্ট্ৰিপ মাজে সময়ে হামাছৰ আক্ৰমণৰ সন্মুখীন হৈছে আই ডি এফ হামাছৰ এম্বুচত আই ডি এফৰ নজনকৈ সেনাই প্ৰাণ হেৰুৱাবলগীয়া হৈছে তেনেকুৱা ধৰণৰ ঘটনা ঘটি আছে উভয় পক্ষৰ মাজত অভিযান চলি আছে উভয় পক্ষৰ মাজত গুলীয়াগুলী আক্ৰমণ প্ৰত্যাক্ৰমণ চলি আছে আৰু তাৰ মাজতে গাজা ষ্ট্ৰীপত ইজৰাইলী সেনাই সংঘটিত কৰিলে এটা মাৰাত্মক ভুল যি মাৰাত্মক ভুলৰ বাবে এতিয়া গৰিহণাৰ সন্মুখীন হ'বলগীয়া হৈছে খোদ ইজৰাইলী জনতাই ইজৰাইলৰ লোকেই ইজৰাইল চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে ইজৰাইলৰ ৰাজধানী জেৰুজালেমত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে এই ঘটনা সংঘটিত হ'ল শুকুৰবাৰে শুকুৰবাৰে গাজাশ্ৰীপত ইজৰাইলী সেনাৰ গুলীত প্ৰাণ হেৰুৱালে তিনিজনকৈ পনবন্দীয়ে হয় আপুনি ঠিকেই শুনিছে তিনিজনকৈ পনবন্দী এইবাৰ ইজৰাইলী সেনাৰ গুলীত ভুলবশতঃ প্ৰাণ হেৰুৱাবলগীয়া হ'ল অত্যন্ত দুৰ্ভাগ্যজনক এই ঘটনা অত্যন্ত অসহনীয় এই ঘটনা অত্যন্ত মৰ্মান্তিক এই ঘটনা কাৰণ এতিয়াও প্ৰায় এশ ত্ৰিছৰো অধিক পনবন্দী আছে হামাছৰ কবলত গাজা ষ্ট্ৰিপত গোপন সুৰংগত লুকুৱাই ৰখা হৈছে এই পনবন্দীসকলক আৰু তাৰ মাজতে আজিৰ পৰা দুদিন পূৰ্বে দুজন পনবন্দীক হামাছে নিশংসভাৱে হত্যা কৰাৰ ছবি মুকলি কৰিছিল আৰু এইবাৰ হামাছ নহয় খোদ ইজৰাইলেই গুলীয়াই হত্যা কৰিলে ইজৰাইলৰ সেনাই গুলীয়াই হত্যা কৰিলে তিনিজনকৈ পনবন্দীক সাত অক্টোবৰত গাজা ষ্ট্ৰিপৰ সাত অক্টোবৰত ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰি হামাছে অপহৰণ কৰি অনা বন্দী কৰি অনা এশ দুশ চল্লিছজনৰ ভিতৰৰ এশ পাঁচজনক ইতিমধ্যে বন্দী বিনিময় পৰ্বত মুকলি কৰি দিছিল হামাছে আৰু বাকী যিসকল এশ ত্ৰিছৰো অধিক বন্দী এতিয়াও হামাছৰ কবলত আছে তাৰ মাজত তিনিজনে প্ৰাণ হেৰুৱাবলগীয়া হ'ল ইজৰাইলৰ গুলীচালনাত ইজৰাইলী সেনাৰ আক্ৰমণত কেনেদৰে এই ঘটনা সংঘটিত হ'ল সেই সন্দৰ্ভত কিছু তথ্য মই আপোনালোকক জনাবলৈ মুহূৰ্তত চেষ্টা কৰিছোঁ ইজৰাইলৰ সেনাই এই তথ্য সদৰি কৰি কৈছে যে শুকুৰবাৰে উত্তৰ গাজাত হামাছৰ সৈতে যুদ্ধ হৈছিল হামাছৰ সৈতে হোৱা যুদ্ধৰ সময়ত ইজৰাইলী সৈন্যই ভুলবশতঃ তিনিজনকৈ ইজৰাইলী পনবন্দীক গুলীয়াই হত্যা কৰে এই কথা নিজেই ইজৰাইলী সেনাই সদৰি কৰিছে ইজৰাইলৰ বিষয়াসকলে হামাছত দুৰ্গ হিচাপে চিনাক্ত কৰা ঘন জনবসতিপূৰ্ণ যি অঞ্চল ছেজাইথ ঘন জনবসতিপূৰ্ণ চেজাই য'ত হামাছৰ প্ৰভাৱ আছে হামাজৰ হামাছৰ দুৰ্গ হিচাপে এটা পৰিচিত এটা স্থান ইজৰাইলে যিখিনি তথ্য লাভ কৰিছে হামাছৰ তাত শক্তিশালী দুৰ্গ আছে হামাছৰ যথেষ্টখিনি প্ৰভাৱ থকা ঘন জনবসতিপূৰ্ণ এটা স্থান চেজাইত গুলীচালনাৰ ঘটনা সংঘটিত হয় হামাছৰ সৈতে সংঘৰ্ষত লিপ্ত হয় আৰু তেনে সময়তেই নিৰীহ তিনিজনকৈ লোকে ইজৰাইলৰ পনবন্দীয়ে প্ৰাণ হেৰুৱাবলগীয়া হ'ল ইজৰাইলী বাহিনীয়ে ভুলবশতঃ তিনিজন ইজৰাইলী পনবন্দীক এনেদৰে চিনাক্ত কৰিছে এইখিনি মুহূৰ্তত ইজৰাইলী সেনাই বিবৃতিত প্ৰকাশ কৰিছে এইখিনি কথা ফলত সৈন্যই তেওঁলোকৰ ফালে গুলীচালনা কৰে আৰু তেওঁলোক নিহত হয় হামাছে আগবঢ়াই দিয়ে এই তিনি পনবন্দীক আৰু অস্ত্ৰবিহীন সন্তাসবাদী বুলি ভাবি ইজৰাইলী সেনাই তিনিওজন পনবন্দীক হত্যা কৰি আৰু তাৰপিছত সন্দেহ উপজিল পৰিচয়ক লৈ আৰু যেতিয়া সন্দেহ উপজিল তেতিয়া পৰীক্ষা কৰা হ'ল তেওঁলোকৰ পৰিচয় ইজৰাইলৰ বুলি ওলাই পৰিল আৰু তাৰপিছতে এই ঘটনাক অতি দুৰ্ভাগ্যজনক ঘটনা হিচাপে আখ্যা দিয়া হৈছে আৰু লগতে তিনিওজনৰ পৰিচয় ইতিমধ্যে ৰাজহুৱা কৰিছে আই ডি এফে তিনিওজনৰ কথা আমি আপোনালোকক জনাম এই তিনিওজনৰ নাম হৈছে জোতাম হাইম আৰু এলন চামৰিজ ইজৰাইলী সেনাই সদৰি কৰিছে তিনিওজনৰ পৰিচয় তিনিওজনৰ নাম হৈছে ক্ৰমে জোতাম হাইম আৰু এলন চামৰিজ এই তিনিওজনে প্ৰাণ হেৰুৱাবলগীয়া হ'ল তিনিওজন নিৰীহ তিনিজন পনবন্দী খোদ ইজৰাইলী সেনাৰ গুলীত প্ৰাণ হেৰুৱাবলগীয়া হ'ল যিসময়ত ইজৰাইল প্ৰতিশ্ৰুতিবদ্ধ এইসকল পনবন্দিৰ পৰিয়ালৰ ওচৰত ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে প্ৰতিশ্ৰুতি দিছে এইসকলক হানি বিঘিনি নোহোৱাকৈ নিৰাপদে উদ্ধাৰ কৰি অনা হ'ব কিন্তু তাৰ মাজতে খোদ ইজৰাইলী সেনাৰ গুলীত প্ৰাণ হেৰুৱাবলগীয়া হোৱা ঘটনাই এই মুহূৰ্তত জোকাৰিছে ইজৰাইল ইজৰাইলৰ ৰাজপথ প্ৰতিবাদেৰে কঁপাইছে ইজৰাইলী জনতাই অতি শীঘ্ৰেই এই ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰাৰ বাবে হামাছৰ সৈতে পুনৰ পৰোক্ষ চুক্তিত চুক্তি সম্পন্ন কৰি বন্দীসকলক মুকলি কৰি অনাৰ বাবে হেঁচা প্ৰদান কৰা হৈছে সেই বিষয়ে সবিশেষ এই মুহূৰ্তত জনাম কিন্তু মই পুনৰ আপোনালোকক জনাই ল'ব বিচাৰিম ভুলবশতঃ এই ঘটনা সংঘটিত হ'ল তিনিজন ইজৰাইলী পনবন্দীক সন্তাসবাদী বুলি ভাবুকি সন্তাসবাদী বুলি ভাবি এই ধৰণৰ ঘটনা সংঘটিত কৰিলে ইজৰাইলী সেনাই যি নেকি বিবৃতিত এই কথা স্বীকাৰ কৰিছে ইজৰাইলী সেনাই লগতে কোৱা হৈছে যে যি অঞ্চলত এই কাণ্ড সংঘটিত হৈছে তাত তালাচী আৰু পৰীক্ষাৰ সময়ত মৃত লোক তিনিজনৰ পৰিচয়ক লৈ সন্দেহৰ সৃষ্টি হৈছে যেতিয়া এই গুলীচালনাৰ ঘটনা সংঘটিত হ'ল এই হত্যাকাণ্ড সংঘটিত হ'ল আৰু তাৰপিছতে মৃত লোক এজনৰ পৰিচয়ক লৈ সন্দেহৰ সৃষ্টি হৈছিল তেওঁলোকৰ মৃতদেহ পৰীক্ষাৰ বাবে ইজৰাইলৰ ভূখণ্ডলৈ স্থানান্তৰ কৰা হৈছে যেতিয়া সন্দেহ উপজিছিল তেওঁলোকৰ পৰিচয়ক লৈ তেতিয়া ইজৰাইলৰ ভূখণ্ডলৈ স্থানান্তৰ কৰা হৈছিল তিনিওটাৰ মৃতদেহ আৰু তাৰ পিছত নিশ্চিত কৰা হৈছিল যে তিনিওজন ইজৰাইলী পনবন্দী আছিল উল্লেখযোগ্য যে সাত অক্টোবৰত হামাছৰ নেতৃত্বত ইজৰাইলৰ ওপৰত যিধৰণৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল সেই আক্ৰমণত কিবুটছ কফাৰ আজাৰ পৰা লৈ যোৱা হৈছিল এই তিনিওজন পনবন্দীক মুঠ দুশ চল্লিছৰো পনবন্দী আনুমানিক দুশ চল্লিছৰো অধিক পনবন্দীক ঘামাচে লৈ গৈছিল তাৰ মাজৰ এই তিনিজন পনবন্দীও আছিল বুলি ইতিমধ্যে নিশ্চিত কৰা হৈছে ইজৰাইলী পক্ষই ইজৰাইল চৰকাৰে এই কথা নিশ্চিত কৰিছে ইজৰাইলৰ সেনাৰ মুখ্য মুখপাত্ৰ ৰিয়াৰ এডমিৰেল ডেনিয়েল হাগাৰীয়ে গভীৰ দুখ প্ৰকাশ কৰিছে এই সমগ্ৰ ঘটনাত গভীৰ দুখ প্ৰকাশ কৰি এই ঘটনাৰ তদন্তৰ কথাও ইতিমধ্যে ঘোষণা কৰিছে ইজৰাইলী প্ৰতিৰক্ষা বাহিনীৰ মুখপাত্ৰগৰাকীয়ে এয়া আমাৰ সকলোৰে বাবে এক দুখজনক আৰু অতি বেদনাজায়ক বেদনাদায়ক কাণ্ড গভীৰ সুখ গভীৰ দুখ প্ৰকাশ কৰি এডমিৰেল ডেনিয়েল হাগাৰীয়ে কৈছে যে এয়া আমাৰ বাবে অতি দুখজনক আৰু বেদনাদায়ক কাণ্ড আৰু আই ডি এফে ঘটা সকলো কথাৰ দায়িত্ব ইতিমধ্যে বহন কৰিছে ইজৰাইল প্ৰতিৰক্ষা বাহিনীৰ কথা তেওঁ এনেদৰে উল্লেখ কৰিছে নিজৰ দোষ স্বীকাৰ কৰিছে ভুল স্বীকাৰ কৰিছে আৰু এয়া অতি বেদনাদায়ক বুলিও তেওঁ অভিহিত কৰিছে ইজৰাইল কৰ্তৃপক্ষই লগতে আন এটা তথ্যও জনাইছে যে যোৱা কিছুদিন ধৰি সন্তাসবাদীৰ সৈতে যি যুদ্ধক্ষেত্ৰত বৰ্তমান ৰং চলি আছে গাজা ষ্ট্ৰীপত সংঘৰ্ষ অব্যাহত আছে বন্দুকবিহীন সন্তাসবাদী বুলি এনেধৰণৰ এটা সন্দেহ উপজিছিল সেই সময়ছোৱাত আৰু বন্দুকবিহীন সন্তাসবাদী সৈন্যৰ সন্মুখীন হোৱা বুলি এডমিৰেল হাগাৰীৰ মতে পৰি এই পৰিস্থিতিৰ সৈতে যিসকল আই ডি এফ বাহিনীয়ে অভিযান চলাই আছিল ইজৰাইলী সেনাই অভিযান চলাই আছিল তেতিয়াই সন্তাসবাদীয়ে প্ৰতাৰণা কৰি জুইৰ ফাণ্ডত পেলাবলৈ চেষ্টা চলোৱাৰ সন্দেহ প্ৰকাশ কৰি গুলীচালনা কৰিছিল তিনিওজন নিৰীহ বনবন্দীৰ ওপৰত আৰু যাৰ পৰিণতি তিনিওজনে থিতাতেই প্ৰাণ হেৰুৱাবলগীয়া হ'ল লগতে এই কথা উল্লেখ কৰিছে যে এই মৰ্মান্তিক ঘটনাৰ কিছু সময় পাছতে হামাছ সন্তাসবাদীৰ সৈতে আন এক সংঘৰ্ষত আন এক সংঘৰ্ষৰ সৃষ্টি হৈছিল আন সংঘৰ্ষৰ সূত্ৰপাত হৈছিল ইজৰাইলী ডিফেন্স ফৰ্ছ আৰু হামাছৰ মাজত এই ঘটনা সংঘটিত হোৱাৰ প্ৰায় নিচেই কাষতে আন এটা সংঘৰ্ষৰ ঘটনা সংঘটিত হৈছিল এই কথা উল্লেখ কৰা হৈছে সাত অক্টোবৰত অপহৰণ হোৱা লোক আৰু তেওঁলোকৰ আত্মীয়ক প্ৰতিনিধিত্ব কৰা পনবন্দী আৰু নিৰুদ্দেশ পৰিয়াল মঞ্চই শুকুৰবাৰে সন্ধিয়া এটা বিবৃতি প্ৰকাশ কৰিছে আৰু কৈছে যে পৰিয়ালসমূহৰ গভীৰ দুখৰ অংশীদাৰ হৈছে তেওঁলোক এই যে পনবন্দীসকল আছে পনবন্দীসকল পৰিয়ালে এতিয়াও উৎকণ্ঠা চৰম উৎকণ্ঠাৰ মাজেৰে তেওঁলোকে সময় পাৰ কৰিবলগীয়া হৈছে তাৰ মাজতে আন তিনিজনে প্ৰাণ হেৰুৱাবলগীয়া হোৱা ঘটনাই সকলোকে এই মুহূৰ্তত চৰমভাৱে ব্যথিত কৰি তুলিছে আৰু যাৰ বাবে এইসকল পনবন্দীৰ আমীয়ক প্ৰতিনিধিত্ব কৰা পৰিয়ালসমূহ লগতে পনবন্দী আৰু নিৰুদ্দেশ হৈ থকা লোকসকলৰ পনবন্দীসকলৰ পৰিয়ালে এখন মঞ্চ গঠন কৰিছে আৰু এই মঞ্চখনে এক বিবৃতি প্ৰকাশ কৰি কৈছে যে এইসকল দুৰ্গত তথা দুৰ্ভগীয়া পৰিয়ালৰ সৈতে এই মঞ্চ সদায় থিয় হৈ আছে আমি পুনৰ জনাওঁ আন এটা তথ্য যোৱা সাত অক্টোবৰত কিবুজ নিৰ ওচৰৰ এটা স্থানত কৰ্মৰত আছিল এজন লোক তেওঁকো অপহৰণ কৰা হৈছিল গোটটোৰ মুখপাত্ৰ লিয়াড বেল ছামাৰে জনাইছে যে ভনীয়েকৰ সৈতে ফোনত কথা পাতি আছিল তেতিয়া কৈছিল যে তেওঁ সন্তাসবাদী বন্দুকৰ গুলীত আঘাতপ্ৰাপ্ত হৈছে আৰু তাৰ পূৰ্বে ফোনটো বিচ্ছিন্ন হৈ পৰিছিল এনে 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 কিছু তথ্য এই মুহূৰ্তত জানিব পৰা হৈছে আৰু সেইসকল লোকৰো কিছু সন্ধান এই মুহূৰ্তলৈকে লাভ কৰিবলৈ সক্ষম হোৱা নাই ড্ৰামবাদক এজনৰ খবৰ আহিছে এইখিনি মুহূৰ্তত যোৱা সাত অক্টোবৰত তেল অভিভাৱ অনুষ্ঠিত হ'বলগীয়া মেটেল মিউজিক ফেষ্টিভেলত অনুষ্ঠান পৰিৱেশনৰ কথা আছিল মিষ্টাৰ হাইন নামৰ এজন ড্ৰামবাদকৰ আৰু সেই ড্ৰামবাদকজনকো পনবন্দী কৰি লৈ যোৱা হৈছিল গাজা ষ্ট্ৰিপলৈ লগতে আন এজনৰ কথা আমি জনাওঁ মিষ্টাৰ চামৰিজ মিষ্টাৰ চামৰিজ নামৰ আন এজন পনবন্দিৰ কথা এজন বাস্কেটবল খেলুৱৈ আছিল অনুৰাগী আছিল যি কলেজত গ্ৰহণ কৰা হৈছিল আৰু কম্পিউটাৰ ইঞ্জিনিয়াৰিঙৰ পাঠ্যক্ৰম আৰম্ভ কৰিবলৈ ওলাইছিল বুলি উল্লেখ কৰা হৈছে নিহতসকলৰ ভিতৰত আমি এই কথা জনাই আছো আনহাতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ কাৰ্যালয়ে এটা বিবৃতি প্ৰকাশ কৰিছে সমগ্ৰ ঘটনা সন্দৰ্ভত হত্যাকাণ্ডক অসহনীয় ট্ৰেজেডি ইতিমধ্যে আমি উল্লেখ কৰিছোঁ এই যি হত্যাকাণ্ড তিনি পনবন্দিৰ হত্যাকাণ্ড সংঘটিত হ'ল তাৰ পৰিচয় আমি ইতিমধ্যে জনালোঁ এজন ড্ৰামবাদক আছিল এজন বাস্কেটবল খেলুৱৈ আছিল এইসকলক হত্যা কৰা হ'ল ভুলবশতঃ এয়া অসহনীয় ট্ৰেজেডী বুলি ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ তৰফৰ পৰা উল্লেখ কৰা হৈছে বিবৃতিত এই বুলিও কোৱা হৈছে যে কঠিন এটা সময় এই কঠিন সময় আমাৰ বাবে অতি অসহনীয় এই ঘাঁহবোৰ আমি নিজেই নিজেই গ্ৰহণ কৰিব লাগিব ইয়াৰ পৰা আমি এটা শিক্ষা গ্ৰহণ কৰিলোঁ আৰু সকলো পনবন্দীক নিৰাপদে উভতাই অনাৰ বাবে পৰম চেষ্টা অব্যাহত ৰখাৰ বাবে পুনৰবাৰ প্ৰতিশ্ৰুতিবদ্ধ হোৱা বুলি বিবৃতিটোত ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে প্ৰকাশ কৰিছে পুনৰ জনাইছোঁ এক কঠিন সময় বুলি কোৱা হৈছে এই কঠিন সময়ত যি দুখ যি ঘাঁহ এই ঘাঁহবোৰ আমি নিজেই গ্ৰহণ কৰি লৈছোঁ আৰু সকলো পনবন্দীক নিৰাপদে উভতাই অনাৰ বাবে আমি পুনৰ দৃঢ় প্ৰতিশ্ৰুতিবদ্ধ দৃঢ় প্ৰতিজ্ঞ আৰু ইয়াৰ পৰা এটা শিক্ষা গ্ৰহণ কৰি বুলিও প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ তৰফৰ পৰা বিবৃতিটোত উল্লেখ কৰা হৈছে আন এটা বিবৃতি ইজৰাইলৰ যুদ্ধ মন্ত্ৰীসভাৰ সদস্য বেনী গেণ্টজে ছচিয়েল মিডিয়াত এটা বিবৃতিত প্ৰকাশ কৰিছে যে এই ঘটনাই হৃদয় ভাঙি টুকুৰা টুকুৰ কৰি পেলাইছে তেওঁলোকৰ পনবন্দী তিনিজনৰ পৰিয়ালক সম্বোধন কৰি তেওঁ কয় যে গোটেই ইজৰাইল জাতিয়ে ইহুদী জাতিয়ে তেওঁলোকৰ লগত আজি একেলগেই কান্দিছে দুখৰ সমভাগী হৈছে বুলিও বিবৃতিটোত সমবেদনা প্ৰকাশ কৰিছে আনহাতে পন বন্দীৰ পৰিয়ালে নেতা নেহুক বন্দীসকলক অগ্ৰাধিকাৰ দিবলৈ আৰু তেওঁলোকৰ মুক্তিৰ বাবে যিকোনো মূল্য দিবলৈ হেঁচা প্ৰয়োগ কৰি আহিছে হয় আন এটা হেঁচাৰ সন্মুখীন হৈ আছে ইজৰাইল আমেৰিকাই শেহতীয়াকৈ হেঁচা দিছে যদি এই আক্ৰমণ বন্ধ কৰা নহয় গাজা ষ্ট্ৰিপত তেতিয়াহ'লে ইজৰাইলে আন্তৰ্জাতিক সমৰ্থন হেৰুৱাব লাগিব এনেকুৱা ধৰণৰ সকিয়নি দি আহিছে আৰু তাৰ মাজতে এই যিসকল পনবন্দী হৈ আছে পনবন্দীসকলক অগ্ৰাধিকাৰ দিবলৈ পৰিয়ালসমূহে এই মুহূৰ্তত প্ৰধানমন্ত্ৰীক যথেষ্ট পৰিমাণে হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে গতিকে তেওঁলোকৰ মুক্তিৰ বিনিময়ত যিকোনো মূল্য দিবলৈ ইজৰাইল চৰকাৰক হেঁচা প্ৰয়োগ কৰি আহিছে এইসকল ভুক্তভোগীৰ পৰিয়ালে পনবন্দী হৈ থকা লোকসকলৰ পৰিয়ালে যোৱা মাহত তেল অভিবৰ পৰা জেৰুজালেমৰ কাৰ্যালয়লৈ তেওঁৰ পৰিস্থিতিৰ প্ৰতিবাদত সমদল উলিয়াইছিল আৰু কাৰ্যালয়ৰ বাহিৰত প্ৰতিবাদ এতিয়াও অব্যাহত আছে অৰ্থাৎ এইসকল ভুক্তভোগী পৰিয়ালে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছিল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণেদে ইজৰাইলক হেঁচা প্ৰয়োগ কৰিছিল যাতে যিকোনো মূল্যৰ বিনিময়ত পনবন্দীসকলক মুকলি কৰি অনা হয় এনেকুৱা ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী আকৌ এবাৰ ইজৰাইলত তেল আভিবৰ ৰাজপথত দেখিবলৈ পোৱা হৈছে তিনি পনবন্দীৰ এই অভূলবশত দুৰ্ভাগ্যজনকভাৱে সংঘটিত হোৱা গুলীচালনাৰ ঘটনাত মৃত্যু হোৱা ঘটনাত দুখ প্ৰকাশ কৰিছে আৰু প্ৰতিবাদী কাৰ্যসূচী পুনৰ ৰূপায়ণ কৰিছে শুকুৰবাৰে নিশা তেল অভিভত শ শ শ প্ৰতিবাদকাৰীয়ে ৰাজপথলৈ ওলাই আহিছে আৰু সকলো পনবন্দী শীঘ্ৰেই উভতাই অনাৰ বাবে আন এক চুক্তি সম্পন্ন কৰাৰ বাবে দাবী জনাইছে জেৰুজালেম কঁপাইছে শ শ প্ৰতিবাদকাৰীয়ে এই অসহনীয় ঘটনা যে মর্মান্তিক ভুল ইজরায়েলে সংঘটিত করলে তার যাতে পুনরাবৃত্তি নহয় বাকি সকল পণবন্দীক যাতে সুকলমে আনিব আনব তার চুক্তিত স্বাক্ষর করবার ইজরায়েলক হেঁচা প্রয়োগ করে এনেদরে প্রতিবাদী কার্যসূচী রূপায়ন পুনের শ ইজরায়েলর জনতায় ভুক্তভোগী পরিয়াল সমূহে ইজরায়েলর রাজধানী তেল আভিবত নিশা প্রতিবাদী কার্যসূচী রূপায়ণ করে দৃষ্টি আকর্ষণের চেষ্টা চলাইছে ইজরায়েলর প্রধানমন্ত্রীগীক আনহাতে প্ৰতিৰক্ষা মন্ত্ৰী ইয়োভ গেলেণ্টকে ধৰি চৰকাৰী বিষয়াসকলে মন্তব্য কৰিছে যে গাজা তীব্ৰ যুদ্ধই পনবন্দীসকলৰ মুক্তিৰ পৰিস্থিতিত কিছু জটিলতাৰ সৃষ্টি কৰিব বা মুক্তিৰ পৰিস্থিতিৰ সৃষ্টি কৰিব বুলি উল্লেখ কৰা হৈছে কিন্তু ইজৰাইলে ভুলতে পনবন্দীক হত্যা কৰা বুলি স্বীকাৰ কৰাৰ পিছত মতানৈক্য থকাসকলৰ পৰাও তীব্ৰতৰ হোৱাটো এই মুহূৰ্তত নিশ্চিত হৈছে মতানৈক্য যিসকলৰ আছে সিয়ে এই আক্ৰমণৰ বিৰোধিতা কৰিছে আৰু যাৰ বাবে আমি জনালোঁ ৰাজপথলৈ ওলাই আহি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আনহাতে শনিবাৰে পনবন্দীসকলৰ আত্মীয়ই ভয়ংকৰ দুৰ্যোগ বুলি এক সম্বোধন কৰিছে যি কাণ্ড সংঘটিত হ'ল ইজৰাইলৰ দ্বাৰা ইজৰাইলৰ পন ইজৰাইলৰ লোকক হত্যা কৰা হ'ল হামাছৰ পনবন্দীক আৰু এই কাণ্ডক ভয়ংকৰ দুৰ্যোগ বুলি সম্বোধন কৰিছে ইজৰাইলৰ লোকসকলে বা পনবন্দীসকলৰ আত্মীয়ই আৰু পৰিয়ালৰ মঞ্চৰ পৰা এটা বিবৃতি দিয়া হৈছে অৰ্থাৎ এইসকল পনবন্দীৰ পৰিয়ালসমূহৰ যিখন মঞ্চ এই মঞ্চখনৰ পৰা এটা বিবৃতি দিয়া হৈছে যে বৰ্তমান তেল আভিৱৰ পনবন্দী প্লাজা নামেৰে জনাজাত স্থানত তেওঁলোক একত্ৰিত হৈ এই বিবৃতিত তেওঁলোকে আন এক চুক্তিত অতি শীঘ্ৰে ইজৰাইলক স্বাক্ষৰ কৰিবলৈ দাবী জনাইছে পনবন্দীসকলক যিকোনো মূল্যৰ বিনিময়ত মোকলাই কৰি আনিবৰ বাবে হামাছৰ সৈতে চুক্তিবদ্ধ হৈ মুকলি কৰি দিয়া পনবন্দীসকলেও ইজৰাইল চৰকাৰৰ ওপৰত হেঁচা অব্যাহত ৰাখিছে আনহাতে প্ৰতিবাদকাৰীসকলক সমৰ্থন জনাইছে যিসকলে ইতিমধ্যেই হামাছৰ পৰা বন্দিত্বৰ জীৱন কটাই প্ৰায় পঞ্চাছটা দিনৰ পিছত মুকলি হৈ আহিছে বন্দী বিনিময় পৰ্ব সাতটা দিনত যি বন্দী বিনিময় পৰ্ব চলিল হামাছে মুকলি কৰি দিলে প্ৰায় এশ পাঁচজনকৈ পনবন্দীক সেইসকলেও এতিয়া ইজৰাইল চৰকাৰৰ ওচৰত হেঁচা প্ৰয়োগ কৰিছে হামাছৰ সৈতে চুক্তিবদ্ধ হৈ বাকীসকল পনবন্দীক মুকলি কৰি অনাৰ বাবে হেঁচা প্ৰয়োগ কৰিছে লগতে যি প্ৰতিবাদী কাৰ্যসূচী বৰ্তমান ৰূপায়ণ কৰা হৈছে হামাছৰ সৈতে চুক্তি কৰাৰ দাবীৰে আৰু সেই প্ৰতিবাদকো সমৰ্থন জনাইছে এইসকল হামাছৰ কবলৰ পৰা ওলাই অহা পনবন্দীয়ে ইফালে আমি জনাই আহিছো আমেৰিকাৰ প্ৰবল হেঁচাৰ সন্মুখীন হৈছে নেতানেহু আনহাতে গাজাত স্থলপথৰ আক্ৰমণ অন্ত পেলাবলৈ আমেৰিকাই যি হেঁচা প্ৰয়োগ কৰি আহিছে বিগত মাহত হামাছৰ সৈতে পৰোক্ষ আলোচনা পুনৰ আৰম্ভ কৰিবলৈ আমেৰিকাৰ বিষয়াসকলে ইজৰাইল চৰকাৰক আহান জনাইছে অৰ্থাৎ বিগত সময়ত যি যুদ্ধবিৰতি হ'ল হামাছৰ সৈতে পৰোক্ষ আলোচনাৰ বাবে পুনৰ আমেৰিকাই হেঁচা প্ৰয়োগ কৰাৰ খবৰ আহিছে যাৰ ফলত যোৱা মাহত যুদ্ধখন এসপ্তাহ স্থগিত হৈ পৰিছিল য'ত নেকি এশৰো অধিক পনবন্দীক মুকলি কৰি দিয়া হৈছিল আৰু গাজাত মানৱীয় সাহায্য সামগ্ৰী প্ৰৱেশ কৰাৰ এটা পৰিৱেশ সূচনা হৈছিল আৰু তাৰে পৰিপ্ৰেক্ষিতত পুনৰ আমেৰিকাই হেঁচা প্ৰয়োগ কৰি গৈছে আমেৰিকাই এই হেঁচা প্ৰয়োগ কৰি পুনৰবাৰ পৰোক্ষভাৱে সমাজৰ নেতাসকলৰ সৈতে সমাজৰ বিষয়াসকলৰ সৈতে পৰোক্ষভাৱে আলোচনাত মিলিত হৈ বাকীসকল পনবন্দীক মুকলি কৰাৰ চিন্তা চৰ্চা কৰিবলৈ পুনৰ আমেৰিকাই হেঁচা প্ৰয়োগ কৰিছে কাৰণ বিগত মাহৰ যি যুদ্ধ বিৰতি আছিল এই যুদ্ধ বিৰতিৰ সময়ছোৱাত এশ এশৰো অধিক পনবন্দীক মুকলি কৰা অনা মুকলি কৰি অনা হ'ল আৰু তাৰ লগতে মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণ কৰা হ'ল আৰু সেই পৰিৱেশ যাতে পুনৰ উভতি আহে তাৰ বাবে এই মুহূৰ্তত গুৰুত্ব বহন কৰা হৈছে আৰু একেটা সময়তে ইজৰাইলেও সীমান্তৰ এটা কৰি দিয়া খবৰো আহিছে যাতে মানৱীয় সাহায্য সামগ্ৰী ঔষধ অত্যাৱশ্যকীয় সামগ্ৰীসমূহ প্ৰেৰণ কৰিব পৰা যায় গাজাষ্ট্ৰিপলৈ এটা প্ৰৱেশ পথ মুকলি কৰি দিছে ইজিপ্ত সীমান্তৰ প্ৰৱেশ পথ ইজৰাইলে মুকলি কৰি দিছে মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণৰ বাবে কিছু যেন সকাহ লাভ কৰে সাধাৰণ জনতাই তাৰ প্ৰতিও কিছু লক্ষ্য ৰখা হৈছে যদিও পনবন্দীসকলক মুকলি কৰি অনা আৰু হামাচক নিষেধ কৰাৰ অভিযান কিন্তু এতিয়াও চলাই গৈছে ইজৰাইলে ইজৰাইলৰ আকাশমাৰ্গেৰে স্থলপথেৰে অভিযান তীব্ৰতৰ গতিত চলি আছে তাৰ মাজতে বিগত চৌব্বিছ ঘণ্টাত সাতত্ৰিছ সাতষষ্ঠিজন নিৰীহই প্ৰাণ হেৰুৱাবলগীয়া হৈছে সাতষষ্ঠিজনকৈ নিৰীহক হত্যা কৰিছে ইজৰাইল ডিফেন্স ফৰ্ছে হামাছক নিষেধ কৰাৰ নামত পুনৰ সাতষষ্ঠিজন নিৰীহক প্ৰাণ হেৰুৱাবলগীয়া হৈছে যি নেকি এই মুহূৰ্তত মৃতকৰ সংখ্যাই গাজা ষ্ট্ৰীপত ওঠৰ হাজাৰ পাঁচশৰো অধিক ঘৰ এই মুহূৰ্তত অতিক্ৰম কৰিছে এই পৰিসংখ্যাক্ৰমাৎ বৃদ্ধি হৈ গৈ আছে গাজাত মানৱীয় সাহায্য সামগ্ৰী প্ৰৱেশ কৰিব পৰা নাই দুৰ্ভিক্ষৰ কৰাল গ্ৰাসত পৰিছে গাজা ষ্ট্ৰীপ নিৰীহৰ হত্যাযোগ্য চলি আছে তাৰ মাজত তিনিজনকৈ পনবন্দীৰ মৃত্যুৱে এই মুহূৰ্তত জোকাৰিছে ইজৰাইলৰ আভ্যন্তৰীণ ইজৰাইলৰ আভ্যন্তৰত জোকাৰণিৰ সৃষ্টি হৈছে চৰকাৰত জোকাৰণিৰ সৃষ্টি হৈছে ক্ষমা বিচাৰিছে দুখ এই ঘটনাৰ দায়িত্ব স্বীকাৰ কৰিছে অত্যন্ত দুৰ্ভাগ্যজনক বেদনাদায় বেদনাদায়নক বেদনাদায়ক বুলি অভিহিত কৰিছে আৰু তাৰ লগতে নিহতসকলৰ আত্মীয়লৈ সমবেদনা জ্ঞাপন কৰিছে ইজৰাইল চৰকাৰে আৰু এই ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় তাৰো প্ৰতিশ্ৰুতি দি পনবন্দীসকলক মুকলি কৰি অনাৰ পুনৰ প্ৰতিশ্ৰুতি দিছে ভুক্তভোগী পৰিয়ালসমূহক এয়া আছিল এই মুহূৰ্তৰ আপডেট গাজা ট্ৰিপৰ যুদ্ধভূমিৰ পৰা আমি প্ৰতিটো আপডেট আপোনালোকক জনাই যাম আৰু এই মুহূৰ্তত লাইভৰ পৰা মই জয়ন্ত মাধৱ গোস্বামীয়ে বিদায় লৈছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ লাইভত অংশগ্ৰহণ কৰাৰ কাৰণে নমস্কাৰ